অসমীয়াৰ বাপতি হাহন ৰঙালী বিহু পালেহি। গতিকে আৰম্ভ হৈছে বিহুৱা বিহুৱতীৰ ব্যস্ততা, ঠায়ে ঠায়ে আৰম্ভ হৈছে বিহুৰ কৰ্মশালা। গুৱাহাটীতো বিহু কৰ্মশালা আৰম্ভ কৰিছে বিভিন্ন দল সংগঠনে। নৰ্থ ইষ্ট মিছনৰ উদ্যোগত অহা 1 এপ্ৰিলৰ পৰা 10 এপ্ৰিললৈ দিছপুৰ মহাবিদ্যালয়ত আৰম্ভ হ'ব বিহু নৃত্য আৰু ঢোলবাদনৰ এখনি কৰ্মশালাৰ। গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত এখন সংবাদমেলত নৰ্থ ইষ্ট মিছনৰ পৰিচালক নিউটন হাজৰিকাই এই কথা প্ৰকাশ কৰি কয়, আমাৰ নৰ্থ ইষ্ট ভিজনৰ উদ্যোগত আৰু ৰাগিনী লগতে দিছপুৰ মহাবিদ্যালয়ৰ সহযোগত যোৱা বছৰৰ দৰে এইবছৰ আমি বিহু কৰ্মশালা আমি অনুষ্ঠিত কৰিবলৈ গৈ আছোঁ। ইয়াত আমাৰ দুটা প্ৰশিক্ষণ দিয়া হ'ব, বিশেষকৈ এটা হৈছে বিহু নৃত্য আৰু ঢোলবাদন। ইয়াত প্ৰশিক্ষণ প্ৰদান কৰিব বিহুগুৰু হিচাপে থাকিব আমাৰ অসমৰ বিশিষ্ট নাট্যকাৰ তথা লগতে অভিনেত্ৰী বিহুগুৰু মাধুৰীমা চৌধুৰী বাইদেউ, লগতে থাকিব বিহু সম্ৰাজ্ঞী সংগীতা গগৈ, লগতে থাকিব ঢুলীয়া লাচিত গগৈ আৰু ডক্টৰ অনিল শইকীয়া। তেখেতলোকে আমাৰ ইয়াত বিহুত প্ৰশিক্ষণ প্ৰদান কৰিব আৰু এই বিহু প্ৰশিক্ষণৰ জৰিয়তে ল'ৰা ছোৱালীখিনি যথেষ্ট উপকৃত হ'ব বুলি আমি আশা কৰিব পাৰোঁ। আৰু এই ৱৰ্কশ্বপটো হ'ব 1 তাৰিখৰ পৰা 10 তাৰিখলৈ দিছপুৰ মহাবিদ্যালয়ৰ প্ৰাংগণত। আৰু ইয়াৰ জৰিয়তে আমি আৰু এটা ইয়াৰ ৱৰ্কশ্বপৰ আমি বিশেষত্ব ৰাখিছোঁ যে এই ৱৰ্কশ্বপত যিসকল দুখীয়া ঘৰৰ ল'ৰা ছোৱালী আছে বা যিসকল বিহু শিকিবলৈ আগ্ৰহী তেনেকুৱা ল'ৰা ছোৱালীক সম্পূৰ্ণভাৱে বিনামূলীয়াভাৱে এইবাৰ আমি প্ৰশিক্ষণটো প্ৰদান কৰিম বুলি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। উল্লেখ্য যে এই কৰ্মশালাত বিহুৱতী মাধুৰীমা চৌধুৰী, সংগীতা গগৈ, ঢুলীয়া লাচিত গগৈ আৰু ডক্টৰ অনিল শইকীয়াই প্ৰশিক্ষণ প্ৰদান কৰিব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।